নমস্কাৰ ফুটবলৰ সকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মানে ভিডিঅ'টো আজি এই ৰুমৰ ভিতৰৰ পৰা ষ্টাৰ্ট কৰিলোঁ, বহুত দিন ওলাই যাব পৰা নাই। এইকেইদিন মানে ওলাই যাব নোৱাৰো, মানে পৰীক্ষা চলি আছে, নাই ভুল ৰাখো বা পৰীক্ষা হ'ব। তো আজি ভিডিঅ'টো বিশ্বৰ লগত ষ্টাৰ্ট কৰিলোঁ, চিনি পায় চবে। তো এতিয়া মানে ভিডিঅ'টো আজি কি হ'ল, ভ্লগটো নহ'ব আজিতো, সেইকাৰণে এতিয়া নতুন টপিক এটা মানে ট্ৰাই নট টু লাফ। তো মানে আমি মিম চাম কেইটামান, তো ইয়াৰ লগত যোনে প্ৰথম হাঁহে ই এক খাবৰ পাব, মই যদি আহোঁ ই মোক এক খাবৰ দিব, যদি ই হাঁহে তেতিয়া এক খাবৰ দিম মই। তো ভিডিঅ'টো চাওঁ, অকণমান জমনি হ'ব গোটেই ভিডিঅ'টো চাব। তো লেটছ ষ্টাৰ্ট দা গেম, তো চলিয়ে শুরু কৰতে হ্যায়। স্ক্ৰীনত ওলাই থাকিব আমি। হাঁহে কেনেকে হাঁহে, এইটো মেম হল নি হাঁহি নুঠে বেলেগ, এইটোত হাঁহি নাই চম্বল। No, God, please, no, no, no. Hey, like, কেমেৰামেন ৰেডি আছা? এইটো ভগৱান জানে আৰু মই জানো, লাপরওয়াহি কা নতিজা। নমস্কাৰ, মোৰ নাম শ্ৰী কুৰ্বশিষ নাথ, মই ৰমাকান্ত দেউৰীৰ মানসী গানটো এলাইন গাব খুজিছোঁ। নাজানো এই ভিডিঅটো কিমান দীঘল হয়, নাজানো মই কি কবলৈ গৈ আছো। বান্ধ কথা নাই, এইটো হাঁহি দিছিলে।
অহ ন লাগে অহ অহ এই পাপা কি কৰে লগা দে সেইটো লগা দে তকে মই হাচা অংগা হেৰি হাচা অংগা মই জুবিন গাৰ্গ মহোদয়লৈ আগবঢ়াইছো। জুবিন গাৰ্গ মহোদয়, মোৰ ভগৱান শ্ৰী বিষ্ণু, আপুনি আহি এবাৰ আমাৰ ব্ৰহ্মপুত্ৰখন পৰিদৰ্শন কৰক। বিচৰা মৰম দিবানে মৰমী তুমি মোক, এ মায়া সংসাৰত আছেনে কোনোবা তোমালৈ? আৰু এই নিউজ যাতে গোটেই অসমবাসীলৈ যায় মই তাৰ বাবে কৈছো। জুবিন দা, আপুনি জুবিন দা আপুনি নিজে যেতিয়ালৈকে নাহে জয় আই অসম নহয়। জুবিন দা জয় আই অসম। ক'লে সিয়ে বুজি নাপাব কি ক'লে, কিবা এটা আছিলে তাৰ পিছত সেইটো নহয়, সেইটো নহয়, সেইটো চাব মই জিকিলোগে এঘটা, হাৰিলি এঘ, এখন এবাৰত জিকি আছ দুবাৰত ফিল্ডত ওলাব লাগিব চাবি লওঁ। বিশ্ব জিকিলে, বিশ্ব উইনাৰ হল, এইটো চেলেঞ্জ কি হল, এতিয়া ই জিকিলে তো এতিয়া ই আমাক কিবা এটা দোকানত খোৱাব। তো ভিডিঅটো ইয়াতে সমাপ্ত কৰিছো, কেনে পালে কমেন্ট কৰি জনাব। তো মানে একেবাৰে কি হল, ফুল ফুলৰে হ'ব, এক্সাম আছে, এক্সামৰ পিছতে ওলাই যাম, ব্লগ চ্লগ বনাম, অকণমান কিবা প্ৰেম চেম অলপ ধামাৰ কিবা ভিডিঅ' চিডিঅ' আহিব। তো ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ, টাটা বাই বাই, চি ইউ, বাই বাই কৰে, বাই বাই বাই। দি দিলি, কাটি দিলি, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই, ছাবস্ক্ৰাইব কৰি দিব, ছাবস্ক্ৰাইব কৰিবলৈ কওঁ, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোলৈ চেনেলটো হেৰি কৰি দিব, কি কৰি দিব, মোৰ চেনেলটো এটা হেৰিয়ত দি দিবিচোন, ইয়াৰ চেনেল ই চেনেল এটা খুলিব, তো মই ডিচক্ৰিপশ্যনত দি দিম, ইয়াতো ছাবস্ক্ৰাইব কৰি দিব। লগতে আমি অলপ কেইদিনমানৰ পিছত মানে প্লেনিং আছে, হয় নে কিবা কিবি, আপোনালোকে গম পাব, চাই দিবি, বাই বাই।